নমস্কাৰ জি আৰ জি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ আণ্ডাৰত যিবিলাক পোষ্ট ওলাইছিলে সেই পোষ্টবোৰৰে কেইটামান পোষ্টৰ পুনৰ পৰীক্ষা অনুষ্ঠিত হ'ব। সেই পৰীক্ষাসমূহ কেতিয়া কেতিয়া অনুষ্ঠিত হ'ব সেই সম্পৰ্কে আপোনালোকে চাই লওক। পৰীক্ষা হ'ব 30/4/2023 ছানডে আৰু ছেশ্যন হ'ল মৰ্ণিং এণ্ড আফটাৰনুন। এতিয়া এক্সামিনেশ্যন ফৰ দ্য পজিশ্যনটো আপোনালোকে চাওক, প্ৰজেক্ট এক্সিকিউটিভ মডেল ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন অৰ্থাৎ CLFৰ প্ৰজেক্ট এক্সিকিউটিভৰ বাবে আপোনালোকে যদি আবেদন কৰিছিলে, যিটো পোষ্টৰ কোড নাম্বাৰ আছিলে 525, সেই পোষ্টৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব মৰ্ণিঙত। আৰু আফটাৰনুনত হ'ব প্ৰজেক্ট এক্সিকিউটিভ স্কিল ডেভেলপমেণ্টৰ প্ৰজেক্ট এক্সিকিউটিভ যিটো পদ, সেই পদটোৰ কোড নাম্বাৰ আছিলে 522। এই পদসমূহৰ বাবে আপোনালোকে যদি আবেদন কৰিছিলে তেতিয়াহ'লে আপোনালোকে পৰীক্ষা দিবগৈ লাগিব 30/4/2023 ছানডে। আপোনালোকৰ মৰ্ণিং ছেশ্যনটো হ'ব 10:00 পৰা 12:00, ৰিপৰ্টিং টাইম হ'ব 9:00। আফটাৰনুন ছেশ্যনত আপোনালোকৰ টাইমটো হ'ব 2:00 পৰা 4:00 ভিতৰত পৰীক্ষা হ'ব আৰু 1:00 ভিতৰত আপোনালোক পাবগৈ লাগিব। এতিয়া আপোনালোক ক'ত পৰিছে সেই সম্পৰ্কে যদি আপোনালোকে সম্পূৰ্ণকৈ জানিব খোজে তেতিয়াহ'লে আপোনালোকে প্ৰথমেই এডমিট কাৰ্ডটো ডাউনলোড কৰক। আৰু এডমিট কাৰ্ড আপোনালোকে ক'ত ডাউনলোড কৰিব এইটো চাওক, https.asrlmrecruitment.in গৈ আপোনালোকে এডমিটটো ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া যিসকলে এই পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে আমি সকলোৰে বাবে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, সকলোৰে পৰীক্ষা ভাল হওক। আৰু পৰীক্ষাৰ পদ্ধতিটো কি কি হ'ব চাওক আপোনালোকে, এইটো অবজেক্টিভ টাইপৰ মাল্টিপুল চইজৰ হ'ব, প্ৰজেক্ট এক্সিকিউটিভ মডেল ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যনৰ, ডমেইন স্পেচিফিকৰ আপোনালোকৰ কুৱেশ্যন আহিব 30। এতিয়া এই 30 মাৰ্কছৰ বাবে আপোনালোকে যিহেতু ASRLMৰ বেচিক যিখিনি কথা সেইখিনি জানিব লাগিব। এতিয়াও যদি আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু ডমেইনৰ যিখিনি স্পেচিফিক কুৱেশ্যন হ'ব সেই গোটেই কুৱেশ্যনখিনি আপোনালোকে যদি মোৰ JRG টিউটৰিয়েল ব্লকৰ প্লে'লিষ্টত চাই ACG প্লে'লিষ্টত চাব সকলোখিনি টপিকেই তাত আছে। গতিকে আপোনালোকে যদি সেইখিনি ভালকৈ চায় নিশ্চয় আপোনালোকে এই পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰিব। আৰু জেনেৰেল নলেজ আপোনালোকে চাবই লাগিব, লগতে লজিকেল ৰিজনিং, কোৱান্টিটেটিভ এপ্টিটিউড আৰু ইংলিছ কমিউনিকেশ্যন, সেইখিনি হ'ব আপোনালোকৰ প্ৰজেক্ট এক্সিকিউটিভ পদৰ CLFৰ। আৰু প্ৰজেক্ট এক্সিকিউটিভ স্কিলৰ বাবে আপোনালোকৰ একেই হয় গোটেই আপোনালোকৰ যিখন ছিলেবাছটো চাওক, একেই ডমেইন স্পেচিফিক 30 আহিব, জেনেৰেল নলেজ 25 আহিব আৰু কোৱান্টিটেটিভ এপ্টিটিউড এণ্ড লজিকেল ৰিজনিং 25, ইংলিছ কমিউনিকেশ্যন 20 আহিব। টোটেল মাৰ্কছ আপোনালোকৰ 100 হ'ব, 2 hours থাকিব। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰিছিল তেতিয়াহ'লে এইকেইদিনত আপোনালোকৰ প্ৰস্তুতি যিহেতু সম্পূৰ্ণ হ'ব লাগিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এই তথ্যখিনি আগবঢ়াইছোঁ, যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব, ধন্যবাদ।